স্বাগতম জানাইছো ইউটিউব চেনেল কমৰা বসন্ত আসামলৈ। জোন সিস্টেমৰ বিষয়ে আজি মূলত আলোচনা কৰা হ'ব, যে নিজৰ জোনৰ বাদ দিও অন্যান্য জোনত এপ্লাই কৰিব পাৰিবনে নোৱাৰে। আপোনালোকে এটা কথা জানেই যে 2019 চনৰ 10 নৱেম্বৰত যি টেট পৰীক্ষা অনুষ্ঠিত হৈছিলে আৰু সেই টেটত যিসকল উত্তীৰ্ণ হৈছিলে প্ৰত্যেকৰ এটা নিৰ্দিষ্ট জোন আছে আৰু সেই নিৰ্দিষ্ট জোনত কেইবাখনো জিলা আছে। এটা ডাঙৰ সমস্যাটো হৈছে যে কিছু সংখ্যকৰ এনেকুৱা এটা মানে সমস্যাই দেখা দিছে যে সেই জোনত যিবিলাক জিলা আছে পোষ্টৰ সংখ্যাটো অতি নগণ্য। তো সেইসকল আশংকাত ভুগিছে যে নিজৰ জোনতেই এপ্লাই কৰিব লাগিবনে, যিটো আগৰ নিয়ম, নে বেলেগ জোনতো কৰিব পৰা হ'ব, অৰ্থাৎ অসমৰ যিকোনো ডিষ্ট্ৰিক্টত কৰিব পৰা হ'বনে নহয়। এই ভিডিঅ'টোত সেই কথাখিনি স্পষ্টভাৱে আলোচনা কৰা হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, এডভাৰটাইজত কি আছে আৰু টেটৰ হেল্পলাইনত ফোন কৰি মই কি পালোঁ, এই কথাখিনি আজি মই আপোনালোকক বিতংভাৱে ক'ম। মই জোনৰ সম্পৰ্কত সুধিছিলোঁ হেল্পলাইনত, হেল্পলাইনত স্পষ্টকৈ কি কৈছিলে মই সেই অডিঅ' ৰেকৰ্ডিংটো আজি শুনাই দিম, আপোনালোকৰ তেতিয়া ক্লিয়াৰ হ'ব। আৰু এডভাৰটাইজত কি আছে সেই কথাটো মানে ক'ম। এতিয়া মূল কথাটো কওঁ যে আপোনালোকে এডভাৰটাইজকেইটা এবাৰ চাই ল'ব, যে যিটো ৱেবছাইট আছে ৱেবছাইটত এডভাৰটাইজখিনি আপলোড কৰি থোৱা আছে, তাৰ 10 নম্বৰ পইণ্টত কি আছে সেইটো চাব। মই 10 নম্বৰ পইণ্টটো উলিয়াই লৈছোঁ এটা এডভাৰটাইজত। তাৰ 10 নম্বৰ পইণ্টত লিখা আছে, এ কেণ্ডিডেট কেন এপ্লাই অনলি ওৱান্স ইন এনি অফ দ্য ডিষ্ট্ৰিক্টছ মেনশ্যন এবভ, মানে যিকোনো এখন ডিষ্ট্ৰিক্টত কৰিব পাৰিব বুলি স্পষ্টকৈ লিখা আছে। এতিয়া সকলোৰে মনত এটা প্ৰশ্ন হৈছে যে 10 নৱেম্বৰত টেট পাছ কৰাসকলৰতো নিৰ্দিষ্ট জোন আছিলে, গতিকে সেইসকলে পাৰিব জানো। এই মুহূৰ্তত সেই কথাটোৱে বহুতৰ মনত প্ৰশ্ন হৈছে। মই আপোনালোকৰ এল পি আৰু ইউ পিৰ যি এডভাৰটাইজ আছিলে তাৰ 10 নম্বৰ পইণ্টটো ক'লোঁ, যে যিকোনো এখন জিলাত আবেদন কৰিব পাৰিব বুলি স্পষ্টকৈ লিখা আছে। কিন্তু এই ক্ষেত্ৰত আপোনালোকৰ মানে নিৰ্দিষ্ট কথাটো হ'ল যে লেংগুৱেজ ওৱানত কি ছাবজেক্ট লৈছিলে সেইটো নিৰ্ভৰ কৰিব। আপুনি হাইলাকান্দি কাছাৰত এপ্লাই কৰিলে নহ'ব, তাত ধৰি লওক বেংগলী মিডিয়াম আছে, আপুনি লেংগুৱেজ ওৱানত আপোনাৰ বেংগলী আছেনে নাই, যদি আছে তাৰমানে মাজুলীৰ এজন কেণ্ডিডেটেও হাইলাকান্দিত এপ্লাই কৰিব পাৰিব যদিহে লেংগুৱেজ ওৱানত বেংগলী আছে বা সেই নিৰ্দিষ্ট হিন্দী মিডিয়ামৰ হ'লে লেংগুৱেজ ওৱানত হিন্দী আছে। ক্লিয়াৰ হ'ল কথাটো, কোনো জনৰ কথাটো নাই এডভাৰটাইজৰ মতে। দুটা পইণ্টটোত খুব গুৰুত্ব দিবলগীয়া, যে লেংগুৱেজ ওৱানত কি আছে সেইটো গুৰুত্ব দিবলগীয়া। লেংগুৱেজ ওৱানৰ মতে সেই মিডিয়ামৰ বিদ্যালয়ত পাব, অৱশ্যে চি টেটৰ কিছু সংখ্যকৰ অকণমান অসুবিধা হৈছে, মই পৃথক ভিডিঅ'ত কৈছোঁ এইটো কথা, যে আপোনালোকে চোৱা নাই যদি চাই ল'ব, মই এতিয়া মূলত জনৰ কথাই কৈ আছোঁ। মই আপোনালোকক আজি অডিঅ'টো শুনাম যে হেল্পলাইনত মই ফোন কৰি কি পাইছিলোঁ, তাৰ আগত মই বিশ্লেষণটো কৰি আছোঁ। এতিয়া ধৰি লওক আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত ছায়েন্স টিচাৰসকলৰ বৰপেটা, বঙাইগাঁও, কাছাৰ, দৰং, ধেমাজি, ধুবুৰী এই ছখনত, তাৰপিছত আৰু কৈছোঁ গোৱালপাৰা, নেক্সট আছে হাইলাকান্দি, নেক্সট কামৰূপ মেট্ৰ, কামৰূপ ৰুৰেল, নেক্সট কৰিমগঞ্জ, নেক্সট আছে মৰিগাঁও, নেক্সট নগাঁও, নলবাৰী, শিৱসাগৰ, শোণিতপুৰ হয়, এইবিলাক জিলাত আন ৰিজাৰ্ভৰ পষ্টেই নাই। এতিয়া জেনেৰেল কেণ্ডিডেটসকলে কি এপ্লাই কৰিব নোৱাৰিব নেকি? আপোনালোকেতো জানেই যে আন ৰিজাৰ্ভত কেৱল জেনেৰেলবিলাকেই নহয়, সকলো কাষ্টৰ লোকেই পায়। আন ৰিজাৰ্ভ পোষ্ট থাকিলে সকলো কাষ্টৰ লোকেই এপ্লাই কৰিব পাৰে, কিন্তু জেনেৰেলসকলে মানে জেনেৰেল কাষ্টৰসকলে আন ৰিজাৰ্ভ যদি জিৰ' থাকে সেই ডিষ্ট্ৰিক্টত কিন্তু এপ্লাই কৰিলে নাপায়, সেই কথাটো ভালকৈ বুজি ল'ব। যিসকল জেনেৰেল কেণ্ডিডেট আন ৰিজাৰ্ভ পোষ্ট যদি জিৰ' আছে নাপায়। এতিয়া মই আপোনালোকক যিটো তালিকা যিকেইখন জিলাৰ নাম ক'লোঁ, আপাৰ প্ৰাইমেৰী ছায়েন্সত তাত জিৰ' আন ৰিজাৰ্ভ জিৰ' ঠিক সেইদৰে এছিষ্টেণ্ট টিচাৰো কেইবাখনো জিলাত জিৰ' আছে, মই গাই নিদিলেও হ'ব। বৰপেটাত আছে, দৰঙত আছে, ধুবুৰীত আছে, গোৱালপাৰাত আছে, হাইলাকান্দিত আছে, কামৰূপ মেট্ৰ, কামৰূপ ৰুৰেল, নলবাৰীত আছে, শিৱসাগৰত আছে। তেতিয়াহ'লে কি আন ৰিজাৰ্ভসকলে সেই নিৰ্দিষ্ট জোনৰ ভিতৰত যদি আন ৰিজাৰ্ভ পোষ্ট এটাও নাথাকে, তেতিয়াহ'লে মানে ৰিজাৰ্ভ হেৰি জেনেৰেল কেণ্ডিডেটসকলে কি চাকৰি এপ্লাই কৰিব নোৱাৰিব নেকি? সেইটো নহয়। এতিয়া গোটেই কথাখিনি এইটোৱে যে যদিও 10 নৱেম্বৰ 2019ত জনৰ কথাটো আছে, কিন্তু এই এডভাৰটাইজত কোনো নিৰ্দিষ্ট কৰি দিয়া নাই যে নিৰ্দিষ্ট জনৰ সকলেহে এপ্লাই কৰিব পাৰিব বুলি স্পষ্টকৈ নাই। এডভাৰটাইজত সদায় যিটো কথা থাকে সেইটোহে গুৰুত্ব দিব লাগিব। আৰু যিহেতু 2018 চনৰ 11 মাৰ্চৰ এডভাৰটাইজৰ ৰুলখিনিয়ে এতিয়া হ'ব বুলি ক'লে,
গতিকে মোৰ যিটো বিশ্লেষণ, আপোনালোকে একো চিন্তা নকৰাকৈ এই মাত্ৰ দুটা কথাত গুৰুত্ব দিব যে আপোনাৰ লেংগুৱেজ ওৱানত কি আছে, সেই মিডিয়ামৰ স্কুল আপুনি চাব আৰু অসমৰ যিকোনো জিলা আপুনি জিলাত মানে আপুনি এপ্লাই কৰিব পাৰিব। এইখিনিলৈকে ক্লিয়াৰ হ'ল? হয়তো আপোনাৰ মনত এতিয়াও কিছু সন্দেহ থাকি যাব পাৰে যে কিজানি মই নিৰ্দিষ্ট জনাত আছিলোঁ, বেলেগত ক'লে কিজানি মোৰ ৰিজেক্ট হয়। এই ক্ষেত্ৰত সিদ্ধান্তটো আপুনি নিজে ল'ব। আৰু এইখিনিতে মই কওঁ যে আপোনাৰ যদি নিৰ্দিষ্ট জোনত, আপোনাৰ যিটো নিৰ্দিষ্ট জোন আছিলে সেই জোনত যদি আপোনাৰ চাকৰি আছে, আপুনি পাৰিলে তাৰ এখন জিলাত এপ্লাই কৰক, পৰাপক্ষত প্ৰিফাৰেঞ্চটো তাত দিয়ক। যদি পোষ্ট নাই, তাত আপুনি চাকৰি পোৱাৰ সম্ভাৱনা নাই, তেতিয়াহ'লে আপুনি অসমৰ বেলেগ এখন ডিষ্ট্ৰিক্ট চইচ কৰক। ঠিক আছে, ক্লিয়াৰ হ'ল? পৰাপক্ষত আপুনি মনৰো শংকা নাথাকে, শংকা থাকিব জানো, আপুনি ধৰি লওক জোন নম্বৰ ফ'ৰত আপুনি এপ্লাই কৰিছিলে, মানে টেটৰ টেট পাছ কৰিছে, পাৰিলে আপুনি জোন ফ'ৰত যদি পোষ্ট আছে তাতে আপুনি চাকৰি বিচাৰক। যদি পোৱাৰ সম্ভাৱনা নাই, আপুনি বেলেগ জোনতো পাৰিব। ঠিক আছে, ক্লিয়াৰ হ'ল? মই আপোনালোকক হেল্প চেণ্টাৰত মই যে ফোন কৰিছিলোঁ, ফোন কৰি কি পালোঁ সেই কথাখিনি আপোনালোকক জনাব বিচাৰিম। আৰু মই আগৰ ভিডিঅ'কেইটাত কৈ আছিলোঁ যে আপোনালোকক মই জনৰ সম্পৰ্কত ভিডিঅ' দিম, আপোনালোকে অপেক্ষা কৰক। আজি মই সেই সম্পৰ্কত দিলোঁ। ইয়াৰ পিছৰ ভিডিঅ'কেইটাত মই কোনটো জোনত চাকৰি পাবলৈ বেছি সুবিধাজনক হ'ব, লোৱাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত বা আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত এছিষ্টেণ্ট টিচাৰ নে ছায়েন্স টিচাৰ কি হ'ব, ক'ত কেনেকুৱা সম্ভাৱনা আছে, এটা বিজ্ঞান ভিত্তিক বিশ্লেষণ আছে। আপোনালোকে লোৱালৈকে কিন্তু অনলাইন নকৰিব, কিছুদিন বাট চাওক। কাৰণ দেখিছেই 30 জানুৱাৰী দিনাখন এটা নিৰ্দেশনা আহিলে যে এল পি ইউ পি দুইটাতে এপ্লাই কৰিব পাৰিব। হয়তো দুদিনৰ পিছত আৰু এটা কিবা অৰ্ডাৰ আহিবও পাৰে, বাট চাওকচোন। লাষ্ট ডেটৰ দুই এদিনৰ আগত আপুনি অনলাইন কৰিলেও হ'ব, ইমান চিন্তা কৰিব নালাগে। 11 তাৰিখে ডেট আছে, আপুনি 8 তাৰিখ 9 তাৰিখে কৰিলেও হ'ব, নহয় জানো? কিন্তু ভাবি চিন্তি খুব ধৈৰ্য ধৰি পেলাই আপুনি অনলাইন কৰিব। কাৰণ অনলাইন এবাৰ কৰাৰ পিছত যাতে আপুনি আৰু দুখ কৰি থাকিব নালাগে যে মই এইটো আগতীয়াকৈ নাজানিলোঁ। যিমানে নহওক, আপোনালোকক মই এইখিনি কথা কৈ সহায় কৰিছোঁ, কিন্তু সিদ্ধান্তটো আপোনালোকে নিজাববীয়াকৈ ল'ব। পিছত আকৌ চাকৰি নাপালে দোষ নিদিব যে আমি ইউটিউবৰ কথা শুনিহে এপ্লাই কৰিছিলোঁ। আৰু পৰাপক্ষত আপোনালোকে নিজৰ বিশ্বাস হ'বৰ কাৰণে হেল্পলাইনত ফোন কৰিব। ঠিক আছে, এতিয়া মই অডিঅ' ৰেকৰ্ডিংটো শুনাম। মই নিজে যিটো ফোন কৰিছিলোঁ সেইটোকে আজি আপোনালোকক শুনাই দিব বিচাৰিছোঁ, শুনকচোন বাৰু। আপোনালোকে স্পষ্টকৈ গম পালে যে হেল্পলাইনৰ পৰা কোৱা মতে এইটো সোধা হৈছিলে যে নিজৰ ইচ্ছামতে কৰিব পাৰিব বুলি কৈছে। ঠিক আছে, আপোনালোকক মই শুনালোঁ, আপোনালোকেও পাৰিলে এবাৰ চেষ্টা কৰক। আৰু কোনটো কোন ডিষ্ট্ৰিক্টত তাৰ কাৰণে সুবিধাজনক হ'ব কিছু বিশ্লেষণ মই প্ৰস্তুত কৰি আছোঁ, আপোনালোকে চাই থাকিব কুমাৰ বসন্ত আসাম। আপোনালোকৰ সহায়ৰ কাৰণে মই যিমান পাৰি চেষ্টা কৰি আছোঁ। আৰু অসমৰ আজিৰ তাৰিখত হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে মানে টেট উত্তীৰ্ণ কেণ্ডিডেটে বহু চিন্তাত আছে, বিভিন্ন খবৰবিলাক আহি আছে, বিভিন্ন গ্ৰুপবিলাকত বিভিন্ন খবৰবোৰ আহি থাকে, তেওঁলোক চিন্তাত পৰে প্ৰকৃততে নাপাম নেকি, নহ'ব নেকি। গতিকে বয়সৰ সম্পৰ্কত মই এটা ভিডিঅ' দিছিলোঁ আৰু শেহতীয়াকৈ মই গম পাইছোঁ, মই আপোনালোকক এইটো ভিডিঅ'তে কৈছোঁ, যিসকলৰ বয়স 38 বছৰ পাৰ হৈ গৈছে মানে জেনেৰেল কেণ্ডিডেটৰ, সেইসকলৰ কাৰণে মই কৈছিলোঁ। কিন্তু শেহতীয়াকৈ গম পোৱা মতে শিক্ষামন্ত্ৰীক লগো ধৰিছিলে কিছুসংখ্যকে, কিন্তু হাইকোৰ্টৰ দ্বাৰস্থ হ'বলৈহে এইটো জনাইছে। হাইকোৰ্টৰ পৰা এটা নিৰ্দেশনা আছে যে 38 বছৰলৈকে জেনেৰেল কেণ্ডিডেটে পাৰিব আৰু বাকীবিলাকৰ 3 বছৰ আৰু 5 বছৰ, OBC MOBC 3 বছৰহে, ST SC 5 বছৰহে। আৰু যিসকলৰ বয়স অলপ পাৰ হৈ গৈছে পাৰিলে ডাইৰেক্টৰ অফ ইলিমেণ্টৰী এডুকেশ্যন অফিচত সোনকালে যোগাযোগ কৰক। আৰু শেহতীয়াকৈ গম পোৱা মতে হাইকোৰ্টৰ দ্বাৰস্থ হ'লেহে ইয়াৰ এটা সুমীমাংসা পোৱা যাব। ঠিক আছে, ইয়াৰ মই পিছৰ গুৰুত্বপূৰ্ণ ভিডিঅ' মই আগবঢ়াই থাকিম। কোনটো ডিষ্ট্ৰিক্টত, এতিয়া জোনৰ কথাটো নাই আৰু, কোন জোনৰ কথাটো নাই, এতিয়া ডিষ্ট্ৰিক্টৰ বিশ্লেষণ আগবঢ়াব লাগিব। কোনখন জিলাত কি কি কাষ্টৰ, OBC ST SC কাৰ কাৰণে কি সুবিধাজনক হ'ব, মই বিজ্ঞানভিত্তিক বিশ্লেষণ আগবঢ়াম। আপোনালোকে চাই থাকিব কুমাৰ বসন্ত আসাম। প্ৰতিদিনে মই ভিডিঅ' দি আছোঁ, আপোনালোকে ইউটিউবত চাৰ্চ অপশ্যনত গৈ কুমাৰ বসন্ত আসাম বুলি চাৰ্চ কৰিব, আপোনাৰ সহায় হ'ব। আপোনাৰ অকণমান ভুলৰ জহতে হয়তো আপুনি পাবলগীয়া এটা চাকৰি হেৰাব পাৰে। আৰু এই ক্ষেত্ৰত মই যিমান পাৰি
আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰি আছোঁ। আকৌ এটা নতুন ভিডিঅ' লগ পাম। থেংক ইউ ফৰ ৱাচিং। জয় অসম।